পাৰিছোঁ ধুবুৰী জিলাৰ আক্ৰাশ হুৱে। আজি কোচ ৰাজবংশী জনগোষ্ঠীটো অসমৰ এটা বৃহৎ জনগোষ্ঠী হোৱাৰ সত্ত্বেও কিয় বাৰে বাৰে প্ৰতিটো ক্ষেত্ৰত প্ৰতাৰণা কৰা হৈছে? আৰু যদি এই ঘটনাটো প্ৰতিটো ইলেক্ট্ৰনিক মিডিয়াত মানে বিয়পি পৰিছে, খবৰটো পোৱাৰ পিছতো কিয় খা খবৰ লোৱা নাই, কিয় ধুবুৰী জিলা আমাৰ প্ৰশাসন বিভাগে কিয় খবৰ লোৱা নাই, এয়া কিন্তু অতিকৈ দুৰ্ভাগ্যৰ বিষয়। গতিকে তেওঁলোকে অতি শীঘ্ৰে এই খা খবৰ লৈ মানে কণমানী শিশুটোৰ মানে যি চিকিৎসাৰ বাবদ যি তৎকালীনভাৱে যি খৰচ, এইটো অসম চৰকাৰে বহন কৰিব লাগে বুলি আমি ধুবুৰী জিলা আক্ৰাশুৱে আমি আহ্বান জনাইছোঁ বা দাবী উত্থাপন কৰিছোঁ। আৰু তাৰ লগতে আমি দেখিবলৈ পাইছোঁ যে স্থানীয় কিছুমান যিসকল জনপ্ৰতিনিধি আছে তেওঁলোকৰ যি ভাৱধাৰা বা তেওঁলোকে যি মানৱতাৰ নিদৰ্শন দেখুৱাব লাগিছিল, আজি তেওঁলোকৰ আজি ভোট লৈছে, ভোট লোৱাৰ পিছত তেওঁলোকে কিন্তু আজি ইমান জনাৰ পিছতো হয়তো বাৰে বাৰে যোগাযোগ কৰা সত্ত্বেও কিন্তু কোনো জনপ্ৰতিনিধিয়ে ইয়ালৈ আহি যোগাযোগ কৰা নাই। অকল মাত্ৰ মানে মধেজাৰৰ যি সভানেত্ৰী বাইদেউ আছে তেওঁলোকে যোগাযোগ কৰিছে, বিভিন্ন সময়ত হেল্প কৰি আহিছে। গতিকে এয়া কিন্তু অতিকৈ দুৰ্ভাগ্যজনক বিষয়। গতিকে আমি আমাৰ গৌৰীপুৰ সমষ্টিৰ বিধায়ক সন্মানীয় নিজানুৰ ডাঙৰীয়াক আমি ধুবুৰী জিলা আক্ৰাশুৱে অনুৰোধ জনাইছোঁ, তেওঁলোকে তৎকালীনভাৱে অতি শীঘ্ৰে আহি ঘটনাটো তদন্ত কৰি যিখিনি সহায় আৰু সহযোগিতা কৰিব লাগে তেওঁ সহায় সহযোগিতা কৰাৰ কাৰণে আমি ধুবুৰী জিলা আক্ৰাশুৱে অনুৰোধ জনাইছোঁ। যিহেতু সমাজত বহু হৃদয়বান মানুহ আছে, এই হৃদয়বান লোকক কি জনাব, সহায়ৰ হাত আগবঢ়াবলৈ? ইতিমধ্যে যিসকল হৃদয়বান ব্যক্তিয়ে আমাক সহায় আৰু সহযোগিতা কৰিছে, এই কণমানী ল'ৰাটোৰ যি বেমাৰত যি ভুগি আছে এই ক্ষেত্ৰত যি সহায় আৰু সহযোগিতা কৰিছে, তেওঁলোকক আমি ধুবুৰী জিলা আক্ৰাশুৰ পৰা অন্তৰৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তাৰ লগতে হয়তো সমাজত বিভিন্ন হৃদয়বান ব্যক্তি আছে আৰু তেওঁলোককো আমি আবেদন জনাইছোঁ যে তেওঁলোকে যিহেতু ঘটনাটো যদি কোনোবাই প্ৰত্যক্ষ কৰিছে হৃদয়বান ব্যক্তিয়ে, তেওঁলোকে যাতে আমি ইতিমধ্যে কিছু ইলেক্ট্ৰনিক মিডিয়াত তেওঁলোকে হেৰি কৰিছে, একাউণ্ট নম্বৰ দিছে, গতিকে একাউণ্ট নম্বৰৰ যোগেদি হওক বা আমাৰ লগত যোগাযোগ কৰি বা প্ৰত্যক্ষ কৰি ফেমিলি পৰিয়ালটোৰ লগত যোগাযোগ কৰি যাতে সহায় সহযোগিতা কৰিব পাৰে মই আৰু আবেদন কৰিছোঁ। আমি বিভিন্ন সময়ত আমাৰ যুৱকসকলক বা শিক্ষিত যুৱক যুৱতীসকলক মই আহ্বান কৰিছোঁ যে আপোনালোকে এই সময়ত যিহেতু আধুনিক সময় পে'টিএম গুগল পে' বিভিন্ন আপোনালোকে মানে ব্যৱহাৰ কৰি আছে, গতিকে 200 টকা, 100 টকা, 500 টকা, 1000 টকা যিমান পাৰে আপোনালোকে পে'টিএমৰ সহায়ত হওক বা একাউণ্ট নম্বৰৰ যোগেদি হওক বা গুগল পে'ৰ যোগেদি হওক তেওঁলোকে যাতে তেনেকুৱা পদক্ষেপ গ্ৰহণ কৰে তাৰ কাৰণে মই ধুবুৰী জিলা আক্ৰাশুৰ পৰা আবেদন জনাইছোঁ। আৰু যাতে ঈশ্বৰৰ কৃপাত যাতে এই কণমানী শিশুটোৱে যাতে আগন্তুক দিনত যাতে মাতৃৰ বুকুলৈকে ঘূৰাই আহে তাৰ কাৰণে আমি ধুবুৰী জিলা আক্ৰাশুৱে ঈশ্বৰৰ মানে প্ৰাৰ্থনা কৰিছোঁ আৰু সকলোকে আবেদন কৰিছোঁ তেওঁলোকে সহায় সহযোগিতা কৰিব বুলি আমি আশা ৰাখি ইয়াতে সমাপ্ত কৰিছোঁ।